বৰ্তমান এটি এপ বহুত বেছি ফেমাছ হৈ আহিছে, সকলোৱে গম পাইছে, টিকটক। টিকটকটোৰ বিষয়ে নজনা হয়তো কোনো নাই চাগে। আৰু ফেচবুকৰ নিউজ ফিডেই হওক বা হোৱাটছএপৰ ষ্টেটাছে হওক, ক'ৰবাত নহয় ক'ৰবাত টিকটকৰ এটা হ'লেও ভিডিঅ' দিনটোত দেখিবলৈ পোৱা যায়। আচলতে এই এপটো ইমান বেছি কেনেকৈ গ্ৰ'থ কৰিলে ইমান কম সময়ৰ ভিতৰত, এপটো বনাইছিলে কেনেকৈ, তাৰ ষ্ট্ৰেটেজি কি আছিল, তাৰ বিষয়ে অকণমান জানিবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ জৰিয়তে। এই এপটো বনাইছিলে 2014ত এলেক্স আৰু লুয়ো নামৰ দুজন ব্যক্তিয়ে, আৰু ইয়াৰ নাম দিছিল মিউজিকেলি বুলি। তাৰপিছত এই এপটো বনোৱা আঁৰৰ যিটো আইডিয়া আছিলে, সেই আইডিয়াটোৰ বিষয়ে সদৰি কৰিছিলে এলেক্সে এটা ইণ্টাৰভিউ জৰিয়তে। তেখেতে কৈছিলে এবাৰ তেখেতে ট্ৰেইনত ট্ৰেভেল কৰি আছিলে আৰু ওচৰত বহুত বেছি ইয়াং জেনেৰেশ্যন ল'ৰা ছোৱালী আছিলে, ষ্টুডেণ্ট আছিল। চ' সকলোকে তেখেতে লক্ষ্য কৰিছিল যে চবে নিজৰ মাজতে ব্যস্ত হৈ আছিল, কাণত হেডফোন লগাই গুণগুণাই আছিল, কিবা কৰি আছিল। তেওঁলোকৰ এক্টিভিটিবিলাক দেখি তেওঁ এটা আইডিয়া আহিছিল যে তেনেকুৱা কিবা এটা এপ বনাব পাৰি নি, যাৰ ফলত বেছিকৈ টাৰ্গেট কৰিব পাৰি ইয়াং জেনেৰেশ্যনৰ ষ্টুডেণ্ট হওক, ল'ৰা ছোৱালীবিলাকক, তাৰ ফলত এপটো বেছি পপুলাৰ হোৱাৰ চান্স থাকিব। চ' তেখেতে সেইটো আইডিয়া হাতত লৈ উইদিন 30 days, 30 দিনৰ ভিতৰত এটা টীম লৈ জুলাই 2014ত এই এপটো বনাইছিলে মিউজিকেলি আৰু মাৰ্কেটত লঞ্চ কৰিছিলে। এতিয়া তেওঁলোকে এপটো বনোৱাৰ আগত আৰু এটা এপ বনাইছিলে, যিটো এপত তেওঁলোকে বহুত বেছি পইচা খৰচ কৰিছিলে আৰু এপটো ইমান বেছি চলা নাছিলে, ফ্লপ আছিলে। চ' সেইকাৰণে ইমান বেছি পইচা নাছিলে তেওঁলোকৰ হাতত এপটো বেছি এডভাৰটাইজমেণ্ট কৰিবলৈ, এডভাৰটাইজমেণ্ট কৰিলে এপটো পপুলাৰ হ'ব, চ' এডভাৰটাইজমেণ্ট কৰিবলৈ ইমান পইচা নাছিলে। চ' তেওঁলোকে এটা ষ্ট্ৰেটেজি এপ্লাই কৰিছিলে, সেই ষ্ট্ৰেটেজিটো আছিল নেটৱৰ্ক বিল্ডিং ষ্ট্ৰেটেজি। এতিয়া নেটৱৰ্ক বিল্ডিং ষ্ট্ৰেটেজি কি তাক জানিবলৈ এটা এক্সাম্পল দিছোঁ, চিম্পল। যদি কোনোবাই চিনেমা এখন বনায় আৰু মাৰ্কেটত লঞ্চ কৰিছে, চিনেমাখন বনাওঁতে কিবা এটা পইচা খৰচ হ'ব, অলমষ্ট ছাপ'জ ধৰি লৈছোঁ 100 crore খৰচ হ'ল, 200 crore খৰচ হ'ল, যিয়ে পইচা খৰচ হ'ল। চ' তেখেতে যিয়ে চিনেমাখন বনাইছে তেখেত হৈ যাব ক্ৰিয়েটৰে চিনেমাখন বনাইছে। আমি চাবলৈ যোৱাখিনি হ'ম আমি অডিয়েঞ্চ, আমি চাবলৈ গৈছোঁ আমি অডিয়েঞ্চ হ'ম। চিনেমাখন যদি ভাল নহয়, চিনেমাখন যদি ইমান বেছি পপুলাৰ নহয়, নচলে, তেতিয়া চিনেমাখন ফ্লপ হ'ব, আৰু ফ্লপ হ'লে ক্ৰিয়েটাৰৰ গোটেইখিনি পইচা তেওঁ ঘূৰাই নাপায়, গোটেইখিনি পইচা তেওঁ ৰিকভাৰ কৰিব নোৱাৰিব পাৰে। চ' তেতিয়া তেওঁলোকৰ লছ আছে। চিনেমাখন যেতিয়া বনাইছে, প্ৰমোশ্যন কৰিছে, কিমান এডভাৰটাইজমেণ্ট কৰিছে, তাৰ পাছতো যদি চিনেমাখন নচলে, গোটেইখিনি পইচা ৰিকভাৰ নহয়, তেতিয়া তেওঁলোকৰ লছ আছে। চ' তেতিয়া মানে কি হৈ যায়, তেওঁলোকৰ যিটো মেইন পইচা আছিলে সেইখিনি গোটেইখিনি ইনকাম নহ'ল, সেইখিনি লছ হ'ল। আৰু তেতিয়া এটা গেপ থাকে ডাঙৰ, ক্ৰিয়েটাৰ অডিয়েঞ্চৰ মাজত বহুত ডাঙৰ গেপ এটা থাকে। তো এই গেপটো কমাই পেলানি তেওঁলোকে এই ষ্ট্ৰেটেজিটো এইটো কৰিলে যে ক্ৰিয়েটাৰ অডিয়েঞ্চ বেলেগ বেলেগ নহয়, ক্ৰিয়েটাৰ অডিয়েঞ্চক ছেম কৰি পেলালে, একেটা বনাই দিলে। তো ছেম কৰাৰ পিছত কি হ'ল, ছেম কৰাৰ পিছত এপটো লাহে লাহে পপুলাৰ হ'ব ধৰিলে। কোনোবাই ভিডিঅ' এটা বনাইছে, তেখেত হৈ গ'ল ক্ৰিয়েটাৰ, আৰু তেখেতে কাৰোবাৰ এটা ভিডিঅ' চাইছে, অডিয়েঞ্চ হৈ গ'ল। চ' তেনেকৈ লাহে লাহে যেতিয়া ভিডিঅ' বনাবলৈ ধৰিলে, ভিডিঅ'টোত কি কৰিলে, ভিডিঅ'টোৰ মাজত কোনোবা এটা ছাইডত, এটা কোনোবা এটা এংগেলত তেওঁলোকৰ নিজৰ লগ'টো দিবলৈ ধৰিলে। তাৰপিছত ভিডিঅ'টো যেতিয়া কোনোবাই ভিডিঅ' এটা বনাইছে চাব, তেতিয়া কোনোবা এটা ছাইডত হ'লেও, এইটো ছাইডত কোনোবা এটা ছাইডত হ'লেও তেওঁলোকৰ নিজৰ লগ'টো থাকে। চ' তেতিয়া ভিডিঅ' শ্বেয়াৰ কৰা হৈছে চবে লাহে লাহে, তেতিয়া শ্বেয়াৰ কৰিলে চবে দেখিছে ইয়াত লগ'টো আছে, তো গম পাইছে অঁ এইটো এপ। তাৰপিছত লাহে লাহে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব ধৰিলে, তেনেকৈ লাহে লাহে এপটো পপুলাৰিটি বাঢ়ি গ'ল আৰু ডাউনলোডৰ হেৰি বাঢ়ি গ'ল। এতিয়া প্লে ষ্ট'ৰত অলমষ্ট 100 মিলিয়নতকৈ বেছি ছাবস্ক্ৰাইবাৰ আছে এপটো ডাউনলোড কৰিছে, 100 মিলিয়ন মানে 1 crore বেছি, ঠিক আছে। চ' 2016ত বাইডান্স নামৰ এটা কোম্পানীয়ে ডউইন নামৰ এটা এপ লঞ্চ কৰিছিলে, অলমষ্ট ছেম আছিলে মিউজিকেলিৰ নিচিনা, বাট ইমান বেছি ফিচাৰ নাছিলে, চ' সেইকাৰণে ইমান চলা নাছিলে এপটো। চাইনাত লঞ্চ কৰিছিলে, ইমান বেছি চলা নাছিলে। আৰু বাইডান্স নামৰ কোম্পানীটো আছে চাইনিজ কোম্পানী, আৰু তেওঁলোকে 2017ৰ নৱেম্বৰত মিউজিকেলি এপটো কিনি ল'লে আৰু দুইটাকে মাৰ্জ কৰি দিলে, মাৰ্জ মানে একেলগে কৰি পেলানি এটা নতুন এপ লঞ্চ কৰিলে আৰু নাম দিলে টিকটক বুলি নাম দিলে। তাৰপিছত এতিয়া সকলোৰে এটা কুৱেশ্যন মনলৈ আহিব পাৰে যে এপটো প্লে ষ্ট'ৰততো ফ্ৰী আছে, সকলোৱে যেতিয়া ইউজ কৰিছে তেতিয়া কোনো ধৰণৰ পইচা দিব নালাগে, বাট ষ্টিল এপটো ইমান বেছি কেনেকৈ ইনকাম কৰি আছে।
তাৰ ইনকাম চ'ৰ্চটো কেনেকৈ? আৰ্নিং চ'ৰ্চ এটা এটা আছে ইন এপ পাৰ্চেজ বুলি, যিবিলাকে এপটো ইউজ কৰে ভালকৈ গম পাব চাগে ইন এপ পাৰ্চেজ মানে কি। এপটো এতিয়া মই কাৰোবাৰ এটা ভিডিঅ' চাইছোঁ, তেখেতক আমি কিবা গিফ্ট কৰিব পাৰিম। চ' গিফ্ট কৰিব লওঁতে কিছুমান ইম'জি কিনিব লাগে এপটোৰ ভিতৰতে। চ' ইম'জি কিনোতে পইচা দিব লাগে। চ' তেনেকৈ ইনকাম এটা হয়। তাৰপিছত এটা আছে এডভাৰটাইজমেণ্ট, বহুতো ধৰণৰ প্ৰডাক্টবিলাকৰ এডভাৰটাইজমেণ্ট কৰে, চ' তাৰ কাৰণে পইচা পায়। এটা আছে কেম্পেইনিং, কিছুমান ইভেণ্ট বা মুভি প্ৰম'শ্যন কৰে তেওঁলোকে, কেম্পেইনিং কৰে, চ' তাৰ কাৰণে পইচা পায়। চ' এটা এক্সাম্পল দিছোঁ, যেতিয়া জিৰ' মুভিখন ৰিলিজ হ'বলৈ হৈছিলে তেতিয়া তেওঁলোকে ৰেড চিলি কোম্পানীটোৰ লগত টাই আপ কৰি পেলানি জিৰ' মুভিৰ কাৰণে প্ৰম'শ্যন কৰিছিলে। যেতিয়া সেইটো চেলেঞ্জ এটা ৰাখিছিলে, জিৰ' জিৰ' চেলেঞ্জ বুলি চেলেঞ্জ এটা নাম ৰাখিছিলে। চ' তাৰপিছত সকলোৱে সেই চেলেঞ্জটো খেলিব ধৰিলে লাহে লাহে, তেতিয়া মুভিখনো কেম্পেইনিং হৈছে, প্ৰম'শ্যন হৈছিলে। চ' তেনেকৈ তেওঁলোকৰ ইনকাম চ'ৰ্চ আছে। ইয়াৰ লগতে এটা কথা ক'ব বিচাৰোঁ, এপটো বহুত বেছি যেনেকৈ বিয়পি গৈছে সকলোফালে, চ' এডিকশ্যনো বাঢ়ি গৈছে। বহুতো ষ্টুডেণ্টক দেখা যায় এপটো বেছি এডিক্টেড হৈ যোৱা। চ' সকলোৱে যাতে এপটো বেছি ইমানো এডিক্টেড নহওক যে নিজৰ দৈনন্দিন কাম হওক বা নিজৰ এইম চেইম চব পাহৰি যোৱা হওক। চ' এপটোৰ পৰা তেনেকৈ বহুত বেছি ষ্টুডেণ্ট ধ্বংস হোৱা দেখিছে, পঢ়া শুনা মন দি বাদ দি পেলানি এপটোতে লাগি থাকে। চ' এইবিলাক চাব লাগে অলপ, যোনে এপটো বনাইছিলে তেখেতে নিজৰ এইম আছিলে এপটো কেনেকৈ পপুলাৰ কৰা, এপটোৰ পৰা কেনেকৈ ইনকাম কৰিব পাৰি। চ' তেখেতৰ নিজৰ এইম পূৰা হৈ গ'ল, কিন্তু আমিও নিজৰ এইমৰ কথা মনত ৰখা দৰকাৰ। কেতিয়াবা এনেই ট্ৰাই কৰিবলৈ এপটো ইউজ কৰিলে ইটছ অ'কে, ট্ৰাই কৰিব পাৰি, বাট বেছি এডিক্টেড হৈ যোৱাটো বেয়া কথা। লগতে কিছুমান কাণ্ট্ৰিত ইয়াৰ বেণ্ডো চলি আছে। এতিয়া ইণ্ডোনেছিয়াত টেম্পৰেৰী বেণ্ড কৰিছে, ইয়াৰ উপৰিও আমাৰ ইণ্ডিয়াতে তামিলনাডুতো এবাৰ বেণ্ডৰ কথা মানে চলি আছিলে গভৰ্ণমেণ্টত। চ' তেনেকুৱা ধৰণৰ কিছুমান কামো চলি আছে। চ' সেইকাৰণে এডিকশ্যন ষ্টুডেণ্টবিলাকৰ এডিকশ্যনৰ সেইটো লৈ পেলানি বেণ্ডৰ কথা চিন্তা কৰিছে। চ' তাৰ কাৰণে আমি চবেই চাব লাগে যে সকলো বস্তুৰ এটা লিমিট থাকে, চ' তাৰ মতে চলিলে ভাল। আৰু যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক এটা কৰিব, নিজৰ ফ্ৰেণ্ড চাৰ্কেলবিলাকৰ মাজত শ্বেয়াৰ কৰিব ভিডিঅ'টো। চ' অতি সোনকালে নতুন ভিডিঅ' এটা লৈ আহিম নতুন এটা টপিকৰ মাজত। চ' তাৰলৈকে নমস্কাৰ।